হেল্ল' ফ্ৰেণ্ডছ, মোৰ ৰান্ধনিশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ ভেজ পোলাওৰ ৰেচিপি। যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোৰ তলত লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব। ইয়াৰ কাৰণে জহা চাউল লৈছোঁ, চাহ খোৱা কাপেৰে 1.5 কাপমান, আপোনালোকে যিকোনো চাউল ল'ব পাৰে। গাজৰ সৰু সৰুকৈ কাটা 1/2 কাপমান, পিঁয়াজ এটা মিডিয়াম সাইজৰ, বিন সৰু সৰুকৈ কাটা 3/1 সৰু কাপেৰে, কেঁচা মটৰ 1/2 কাপমান সৰু কাপেৰে, আদা নহৰু বটা 1 চামুচ সৰু চামুচেৰে, আৰু মছলাৰ ভিতৰত লৈছোঁ ইলাচি 5টা, লং 10টা, ডালচিনি 1 ইঞ্চি সৰু সৰুকৈ ভাঙি লৈছোঁ, তেজপাত লাগিব 1 খিলা, গোটা জিৰা 1/2 চামুচ সৰু চামুচেৰে, ৰিফাইন তেল 1 চামুচ ডাঙৰ চামুচেৰে, ঘি লাগিব 2 চামুচমান ডাঙৰ চামুচেৰে, নিমখ সোৱাদ অনুসৰি ল'ব, চেনি সৰু চামুচেৰে 2 চামুচ, নহ'লে আপোনালোকে নিজৰ সোৱাদ অনুসৰি ল'ব, কাজু 12ৰ পৰা 15টামান, কিচমিচ লাগিব ডাঙৰ চামুচেৰে 1 চামুচমান, আপোনালোকে অলপ বেছিকৈ ল'ব পাৰে। গেছটো জ্বলাই কুকাৰ এটা উঠাই দিছোঁ। এইটো ৰেচিপি কেৰাহীতো বনাব পাৰে। এতিয়া ইয়াতে ৰিফাইন তেল লৈ লৈছোঁ 1 চামুচমান, ঘি লৈছোঁ ডাঙৰ চামুচেৰে 1 চামুচ, গৰম হ'বৰ কাৰণে ৰাখি দিম। এতিয়া ইয়াতে তেজপাত 1 খিলা, ডালচিনি, লং, ইলাচি, লগতে গোটা জিৰাখিনিও দি দিছোঁ। এইখিনি কেইছেকেণ্ডমানৰ কাৰণে ফ্ৰাই কৰি ল'ম। পোলাও অলপ মিঠা হ'লে ভাল লাগে, গতিকে ইয়াৰ কাৰণে চেনি লৈ লৈছোঁ। আপোনালোকে চেনিটো নিজৰ হিচাপত ল'ব। কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ, অলপ ফ্ৰাই কৰি এতিয়া ইয়াতে আদা নহৰু বটা 1 চামুচ দিছোঁ আৰু এইখিনি ৰঙচুৱা হোৱালৈকে মিডিয়াম ফ্লেমত ফ্ৰাই কৰিম। মিহলি কৰি থাকিব মাজে মাজে। এইখিনি ফ্ৰাই হোৱাৰ পিছত এতিয়া ইয়াতে পাচলিখিনি দি দিম কাটি থোৱা, গাজৰ, কেঁচা মটৰ লগতে বিনখিনিও দি দিছোঁ। নিমখ ল'ব সোৱাদ অনুসৰি। গোটেইখিনি 2ৰ পৰা 3 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত ফ্ৰাই কৰিম। মিহলি কৰি থাকিব। 2ৰ পৰা 3 মিনিট পিছত দেখুৱাইছোঁ, এইখিনি অলপ ফ্ৰাই হৈ গৈছে। এতিয়া চাউলখিনি দি দিছোঁ। চাউলখিনি ভালদৰে ধুই চালনীত ৰাখি দিছিলোঁ পানীটো সৰিবৰ কাৰণে। কিচমিচখিনি ভালদৰে ধুই এড কৰি দিছোঁ, লগতে কাজুখিনিও দি দিছোঁ আৰু এইখিনি পুনৰ 2ৰ পৰা 3 মিনিটমানৰ কাৰণে মিডিয়াম টু ল' ফ্লেমত ফ্ৰাই কৰিম। এনেকৈ ফ্ৰাই কৰিলে পোলাওত কালাৰ ভাল আহে, লগতে টেষ্টো ভাল হয়। 2ৰ পৰা 3 মিনিটমান ফ্ৰাই কৰি লোৱাৰ পিছত দেখুৱাইছোঁ, অলপ অলপ কালাৰ আহিছে। এতিয়া ইয়াতে 1 চামুচ ঘি পুনৰ লৈ লৈছোঁ। মিহলি কৰি ল'ম গোটেইখিনি। 1.5 কাপ চাউলৰ কাৰণে সেই একেই কাপটোৰে পানী লৈছোঁ 2 কাপ। মই ইয়াতে নৰ্মেল পানী ব্যৱহাৰ কৰিছোঁ। পোলাওত ভাততকৈ অলপ পানী কমকৈ লাগে, গতিকে সেইটো মিলাই ল'ব। 2 কাপ নহ'লে তাতকৈ অলপ কমকৈ ব্যৱহাৰ কৰিব। গোটেইখিনি ভালদৰে মিহলি কৰি ল'ব। কুকাৰৰ ঢাকনিখন বন্ধ কৰি লৈছোঁ। মিডিয়াম ফ্লেমত এটা চিটি আহিবৰ কাৰণে ৰাখি দিম। এটা চিটি অহাৰ পিছতে গেছৰ ফ্লেমটো অফ কৰি ল'ম আৰু প্ৰেছাৰটো সম্পূৰ্ণ যোৱালৈকে এনেকৈয়ে ৰাখি দিম। প্ৰেছাৰ সম্পূৰ্ণ যোৱাৰ পিছত ঢাকনিখন সাৱধানেৰে খুলি ল'ব আৰু পোলাওখিনি লাহে লাহে মাখাবিলাক ভাঙি ল'ব আৰু মিহলি কৰি ল'ব। গোটেইখিনি যেতিয়া ভালদৰে মিহলি হৈ যাব, এইটো পুনৰ 2 মিনিটমানৰ কাৰণে ঢাকনি নিদিয়াকৈয়ে ৰাখি দিব, যাতে ভাপটো ওলাই যায় আৰু পোলাওখিনি এটা এটা হয়। 2 মিনিট পিছত ছাৰ্ভ কৰিবৰ কাৰণে এটা বাউলত উলিয়াই ল'ম। এয়া দেখিছে, এইটো দেখিবলৈ ধুনীয়া হৈছে। ভাতবিলাকো এটা এটা হৈ আছে। এখন প্লেটত উলিয়াই লৈছোঁ ছাৰ্ভ কৰিবৰ কাৰণে। এই পোলাওটো কেপচিকামেৰে বনোৱা চিকেনৰ সৈতে ছাৰ্ভ কৰিছোঁ।
যদি কেপচিকামেৰে বনোৱা চিকেনৰ ৰেচিপিটো আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত তলত লিংক দি দিম, আপোনালোকে চেক কৰি ল'ব। আপোনালোকেও এদিন কেপচিকামেৰে বনোৱা চিকেনৰ সৈতে এই পোলাওটো এদিন বনাই টেষ্ট কৰি চাব। কেনেকুৱা পায় কমেণ্টত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।